নমস্কাৰ বন্ধুসকল, ট্ৰাইপড এডাল কিনিলোঁ আজি। ট্ৰাইপডডাল সাধাৰণতে মই মোবাইল ষ্টেণ্ড কৰিবৰ কাৰণে লৈছোঁ। চাওক আপোনালোকে, এইটো আপোনাৰ থ্ৰী ৱে' পেন হেড আৰু ছেকশ্যন ফ'ৰ ছেকশ্যন লেগ আছে আপোনাৰ, কুইক লেভেল লুক এণ্ড ৰুবাৰ লাইট আই পি আছে। চাওক আপোনালোকে, মই দেখাই দিছোঁ কেনেকৈ ইউজ কৰা হয় বস্তুটো। আপোনাৰ এইটো এনেকৈ কৰিব পাৰি, ইয়াৰ পৰা আপোনাৰ এইটো উঠাই দিব পাৰি, চাৰিটা ছেকশ্যন আছে, ফ'ৰ ছেকশ্যন লেগ। তুমি এইটো ধৰি দিয়াচোন অলপ, ঠিক নহয়। টাইপডটো আপোনালোকে এনেকৈ ইউজ কৰিব পাৰিব, চাওক এনেকৈ, তাৰপিছত এনেকৈ চাৰিটা ছেকশ্যন আছে, এনেদৰে আপোনালোকে ইজিলি ইউজ কৰিব পাৰিব। আপোনালোকে মোবাইলটো এনেকৈ ইউজ কৰিব পাৰিব, আপোনাৰ ইয়াত মোবাইলটো চ' আপোনালোকে এনেকৈ স্কেন কৰি ৰাখি দিব পাৰিব। অল ৰাউণ্ড আপোনালোকে এনেকৈ ঘূৰাব পাৰিব। বেছিকেলি আপোনালোকে পাৰ্টি চাৰ্টিত ইউজ কৰিব পাৰিব। হাতে ধৰি নাৰাখি আপুনি ষ্টেণ্ডটো ব্যৱহাৰ কৰি আপুনি এটা ভিডিঅ' কৰিব পাৰিব। চ' থেংক ইউ বন্ধুসকল, ইমানে দেখালোঁ আৰু।